নমস্কাৰ ষ্টুডিঅ'ত মই জেসমিন। এইবাৰ কৃত্ৰিম বানত কবলত পৰিছে মহাদেৱ চহৰ। নিশা পৰা হোৱা ধাৰাসাৰ বৰষুণৰ ফলত প্লাবিত হয় চহৰখন। পুনৰবাৰ জনাইছো, এইবাৰ কৃত্ৰিম বানত কবলত পৰিছে মহাদেৱ চহৰ। নিশা পৰা হোৱা ধাৰাসাৰ বৰষুণৰ ফলতে প্লাবিত হয় চহৰখন। এইবাৰ কৃত্ৰিম বানৰ বুৰ হৈছে মংগলদৈ চহৰ। নিশাৰ পৰা হোৱা ধাৰাসাৰ বৰষুণৰ ফলত প্লাবিত হয় মংগলদৈ চহৰখন। মংগলদৈ পৌৰসভাৰ চহৰখনত যিবোৰ নলা নৰ্দমা নিৰ্মাণ কৰিছে সেইবোৰৰ কোনো ধৰণৰ পৰিকল্পনা নোপোৱাৰ বাবেই চহৰখন আজি কৃত্ৰিম বানত কবলত পৰিছে। সাধাৰণ ৰাইজৰ ঘৰ ৰাস্তা সকলোতে কেৱল পানী। আনহাতে মংগলদৈ চহৰবাসীৰ খোৱা পানীৰ বাবে এক অভাৱনীয় অৱস্থাৰ সন্মুখীন হৈছে। নলা নৰ্দমাৰে ওলাই অহা লেতেৰা পানীৰে ভৰি পৰিছে মংগলদৈ চহৰখন। এই অভিযোগ উত্থাপিত কৰিছে সাধাৰণ জনতাই। মংগলদৈ চহৰখনৰ মাজেৰে দুখনকৈ নৈ বৈ গৈছে যদিও পৰিকল্পনাৰ অভাৱতে আজি কৃত্ৰিম বানপানী মংগলদৈ চহৰখনত। মংগলদৈ চহৰখনত কৃত্ৰিম বানপানীৰ কাৰণে এই পৌৰসভাখনত বাস কৰা জনসাধাৰণে যিহেতু ভুগিবলগীয়া হৈছে আৰু মংগলদৈ চহৰৰ কাৰণে আশীৰ্বাদস্বৰূপ কিয়নো মংগলদৈ চহৰৰ মাজে দুটাকৈ বোৱতী নদী বৈ গৈছে। দুটাকৈ বোৱতী নদী থকাৰ পিছতো কিন্তু মংগলদৈ পৌৰসভাৰ অভিযান্ত্ৰিক যিটো বিভাগ আছে এই অভিযান্ত্ৰিক ছেকশ্যনটো সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে আৰু আমি আশা কৰিম, কাৰণ কিয়নো আজি দশক ধৰি দশক তেওঁলোকে যি ধৰণে কাম কাজ কৰিব লাগিছিল আৰু যি ধৰণৰ ধন আবণ্টন হয় সেই ধনসমূহ ইয়াত যদিও আবণ্টনৰ পৰৱৰ্তী সময়ত ইয়াত ৰূপায়ণ হৈ আছে কিন্তু সঠিকভাৱে সঠিক পৰিকল্পনা ৰূপায়ণ কৰিব পৰা নাই আৰু গোটেই অভিযান্ত্ৰিক যিটো বিভাগ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে আৰু সেই গতিকে আশা কৰোঁ মংগলদৈ পৌৰসভাৰ যিটো অভিযান্ত্ৰিক বিভাগ আছে সেই অভিযান্ত্ৰিক যিটো বিভাগটো তেওঁলোকক তাৰ পৰা সংগ কৰাব লাগে বা তাৰ তেওঁৰ পৰা অভিযান্ত্ৰিক ব্যৰ্থটো কৰ্তন কৰাব লাগে আৰু যিটো পি ডব্লিউ ডি বিভাগৰ এই গোটেই কাম কাজখিনি টেকনিকেল কাম কাজখিনি পি ডব্লিউ ডি হাতত যাতে চমজাই দিয়ে এই কথাটো আমি দৰং জিলা প্ৰশাসনক আমি অৱগত কৰালোঁ। কিয়নো এই মংগলদৈ পৌৰসভাখনৰ অভিযান্ত্ৰিক যিটো শাখা আছে অভিযান্ত্ৰিক শাখাটো সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে আৰু তেওঁলোক দুৰ্নীতিত লুতুৰি পুতুৰি হৈ হৈছে আৰু সেইটো কথা আমি মংগলদৈবাসী ৰাইজে সকলোৱে জানো আৰু তেওঁলোকৰ কাম কাজসমূহ কোনো ধৰণৰ যিসমূহ কাৰিকৰী কৌশল থাকিব লাগে তেওঁলোকৰ কাম কাজত কোনো ধৰণৰ কাৰিকৰী কৌশল সঠিক প্ৰয়োগ হোৱা নাই। তাৰ কাৰণে মংগলদৈ চহৰত যদিও ড্ৰেইন হওক নলা হওক এইসমূহ হৈছে সেই নলা ড্ৰেইনসমূহেৰে কিন্তু পানী যিধৰণে বৈ যাব পাৰিব লাগিছিল তেনেধৰণে বোৱাই নিয়াত তেওঁলোক ব্যৰ্থ হৈছে। সেই গতিকে দৰং জিলা প্ৰশাসনক আমি আহ্বান জনাইছোঁ মংগলদৈ পৌৰসভাৰ যিটো অভিযান্ত্ৰিক শাখা আছে তেওঁলোকক সম্পূৰ্ণভাৱে কাম কাজ তেওঁলোকক বন্ধ কৰাব লাগে আৰু তাৰ পৰিৱৰ্তে পি ডব্লিউ ডিৰ যিকোনো এটা বিভাগক মংগলদৈ পৌৰসভাৰ অঞ্চলসমূহ কাৰিকৰী দিশসমূহ চোৱা চিতাৰ কাৰণে মংগলদৈ পি ডব্লিউ ডিৰ যিকোনো এটা বিভাগক অৰ্পণ